নমস্কাৰ হবলগীয়া বিষয়াসকল কম্পিটিশন কেয়াৰৰ নিউজপেপাৰ মেড সিম্পল সিৰিজটোলৈ মই হৃদয় শৰ্মাই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আজি আমি ডিসকাস কৰিবলৈ আইছো বহুতো গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছৰ টপিক যিবোৰ আমাৰ আসাম ট্ৰিবিউন আৰু দা হিন্দুত আহিছিলে সো আমি এটা এটাকৈ ডিসকাস কৰি যাও আজিৰ টপিকসমূহ ওকে যোৱাকালি মই আপোনালোকক এক্সপ্লেনেশ্যন দিছিলো কেগৰ ওপৰত যেটো আমি কোৱেশ্চনছ কৰিছিলো আৰু হেতুত মই এটা ৰং ষ্টেটমেন্ট আপোনালোকক শুদ্ধ বুলি কৈছিলো যেটো এক্সট্ৰিমলি সৰি তাৰ কাৰণে আৰু মোক এগৰাকী ক্যান্ডিডেটে তেওঁ মেছেজ কৰি পেলাই মোক কৈছিল এটো তো তেওঁক মই বহুত ধন্যবাদ জনাইছো গতিকে এই অপচনটো হ'ব অপচন সি ঠিক আছে গতিকে অপচন 1 and অপচন 2 both are correct so statement 1 and statement 2 both are correct গতিকে আমাৰ যেটো not হুদিছে ন তেওঁলোকে যে not correct so option C will be the right answer ঠিক আছে Shanghai Deer আমাৰ ফাৰ্স্ট টপিকটো হল Shanghai Deer ৰ ওপৰত কি আহিছে আমি অকমান চাও The concern raised by Manipur government regarding Loktak Lakes hydroelectric plant potentially affecting the Shanghai Deer is a significant environmental issue গতিকে Shanghai Deer ৰ বিষয়ে আমি শুনিছোৱে ন কোড আছে মণিপুৰৰ লোকটাক লেকত এই Shanghai Deer টো পোৱা যায় হয়নে কিহৰ কাৰণে নিউজত আহিছে যে concern raised by Manipur government regarding Loktak Lakes hydroelectric plant গতিকে লোকটাক লেকত এটা হাইড্ৰোইলেক্ট্ৰিক প্লান্ট তেওঁলোকে সেটআপ কৰিবলৈ গৈ আছে হেতুৰ কাৰণে আমাৰ Shanghai Deer ৰ ওপৰত এটা এনভায়ৰনমেন্টাল ইস্যুস দেখা দিছে গতিকে Shanghai Deer ৰ বিষয়ে আমি অকমান জানি থাও কি হয় Shanghai Deer is also known as Manipur's bro antlered deer ঠিক আছে এটো pronunciation অকমান চাই লব আপোনালোকে bro antlered deer বুলি কয় এটো is an endemic and endangered species গতিকে এটো কি হয় endemic হয় আৰু endangered species হয় এই Shanghai Deer টো It is a primarily found of Kaibul Lamjo National Park গতিকে Kaibul Lamjo National Parkত এই Shanghai Deer টো পোৱা যায় এটো আমি সকলোৱে জানো which is the latest natural habitat of Shanghai Deer গতিকে Shanghai Deer টো আমি Kaibul Lamjo National Park খনত আমি পাও গতিকে এই Kaibul Lamjo National Park খনৰ আৰু এটা সিগনিফিকেন্স আছে ঠিক আছে গতিকে এই সিগনিফিকেন্স টো কি হয় আপোনালোকে মোক কমেন্ট সেকশনত জনাব লাগে ওকে Kaibul Lamjo National Park খন আৰু আমি Shanghai Deer ৰ কাৰণে জানো আৰু কিহৰ কাৰণে জানো আমি হেতু কমেন্ট সেকশনত আপোনালোকে মোক জনালে হল Kaibul Lamjo National Park এটো কি হয় This park is unique and it is located in Loktak Lake and is the only floating national park in the world answer to মই কৈ দিলো ন ওকে জিন হক বাৰু সো Kaibul Lamjo National Park খনৰ ইউনিকনেস টো কি আছে এই পাৰ্কটো কি হয় located in Loktak Lake আৰু it is a only floating national park in the world পৃথিৱীত একমাত্ৰ যিখন floating national park আছে হেখনে হল Kaibul Lamjo National Parkৰ Loktak Lake টো ঠিক আছে It plays a crucial role in the conservation of Shanghai Deer গতিকে এই Shanghai Deer টো কনজাৰভেশনৰ ক্ষেত্ৰত বহুত বেছি ইম্পৰ্টেন্ট ৰোল প্লে কৰে কোনে Loktak Lake টোৱে IUCN status and legal protection গতিকে IUCN কি কৰে আমাৰ যিবোৰ endangered species আছে বা species বিলাকৰ categorize কৰে ন least concern extinct গতিকে তেওঁলোকে বিভিন্ন ধৰণৰ categorization বিলাক কৰে তেওঁলোকৰ population size টো চাই পেলাই ঠিক আছে so the International Union for Conservation of Nature যেটো আমি সমুকৈ IUCN বুলি কওঁ is classified Shanghai Deer as endangered বুলি কৈছে এটো বহুত ইম্পৰ্টেন্ট হয় আপোনালোকৰ প্ৰিলিমছৰ কাৰণে এনেকুৱা ধৰণৰ যিবোৰ ইম্পৰ্টেন্ট স্পিচিজ এই স্পিচিজ বিলাকৰ যিবোৰ ষ্টেটাস এই ষ্টেটাসবোৰ আমি চাবই লাগিব সাপোজ ফৰ এক্সাম্পল ওৱান হৰ্ন ৰাইনো যেটো ষ্টেটাস IUCN ষ্টেটাস এই ষ্টেটাসটো আমি জানিবই লাগিব কাৰণ ওৱান হৰ্ন ৰাইনোটো আমাৰ অসমৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হয় ঠিক সেইদৰে যদি টাইগাৰৰ যেটো IUCN ষ্টেটাস এই ষ্টেটাসটো আমি জানিব লাগিব কাৰণ টাইগাৰৰ ওপৰত বহুতো কনজাৰভেশন কৰা হৈছে ইন্ডিয়াত হয়নে প্ৰজেক্ট টাইগাৰ ষ্টাৰ্ট কৰা হৈছিল 1972 হয়নে গতিকে এনেকুৱা ধৰণৰ বস্তুবোৰ আমি
চাবই লাগিব যিবোৰ একেবাৰে ইম্পৰ্টেণ্ট হয় আমাৰ সেইবোৰৰ IUCN ষ্টেটাছটো আমি চাব লাগিব তেওঁলোকৰ কাৰেণ্ট ষ্টেটাছটো কি হয় ঠিক আছে গতিকে যদি পাৰে আপোনালোকে মই কমেন্ট সেকশনত আপোনালোকক জনাব দিছো যে ওৱান হৰ্ন ৰাইনো আৰু আমাৰ sorry ওৱান হৰ্ন ৰাইনো আৰু টাইগাৰৰ যিটো আমাৰ পপুলেশ্যন বা যিটো ষ্টেটাছ IUCN ষ্টেটাছটো এই ষ্টেটাছটো আপোনালোকে কাৰেণ্ট কমেন্ট সেকশনত জনালে হ'ল বৰ্তমান কি ষ্টেটাছ আছে বৰ্তমান তেওঁলোকৰ এন্ডেঞ্জাৰ্ড নে কি ষ্টেটাছ আছে IUCN ষ্টেটাছটো হেতু আপোনালোকে জনালে হ'ল ঠিক আছে Under the Wildlife Protection Act 1972 the Shanghai deer is listed in Schedule 1 গতিকে Schedule 1 ত কি কৰা আছে এটো লিস্টেড কৰা আছে Shanghai deer টো which provide it the highest degree of legal protection in India গতিকে এটো highest degree হয় এই schedule বোৰ আছে যে এই schedule বোৰ বহুত ইম্পৰ্টেন্ট হয় কেতিয়াবা ডাইৰেক্টলি এই একখনৰ ভিতৰত schedule বোৰৰ কথা খুদি দিব পাৰে মেইনছত কিয়নো এই schedule বিলাকত সকলো স্পেচিছক একেলগে ৰখা নহয় ডিফাৰেন্ট schedule বিলাকত ডিফাৰেন্ট স্পেচিছক ৰখা হয় schedule 1 2 3 segregation কৰা আছে সো মই ভাবু যে আপোনালোকে এই schedule কিটা অকমান চাব মই আগতো প্ৰিভিয়াস ভিডিওত চাগে আপোনালোকক কৈছিলো schedule কিটা চাবৰ কাৰণে সো কোনটো schedule কোনটো স্পেচিছক ৰখা হৈছে বা কিয় ৰখা হৈছে ৰিজনটো অকমান চাই পেলে সমুকৈ 2 লাইন বা 3 লাইনত আপোনালোকে এটা scheduleৰ বিষয়ে অকমান যদি লিখি থৈ দিয়ে এটা एग्जांपल দিলে যে Shanghai দিয়া schedule 1 ত আছে কিয় আছে this is the reasons হেতু দি পেলে আপোনালোকে schedule 1 টো হেক কৰিলে দেন schedule 2 লৈ আহিলে এটা एग्जांपल দিলে কোনটো স্পেচিছ আছে schedule 2 তাৰ পিছত ৰিজনটো ৰাখিলে যে কিয় schedule 2 ত ৰখা হৈছে এনেকুৱাকে পাঁচ যিকিটা আমাৰ schedule আছে গুটেকিটা schedule যদি আপোনালোকে লিখি পেলাই থৈ দিয়ে ধুনিয়া এটা নোট হৈ থাকিব আপোনালোকৰ এই টপিকটোৰ ওপৰত ঠিক আছে যদি কিবা মেনছত আহি যায় তেতিয়ালে বহুত ভাল কথা আৰু যদি নাহেও তেতিয়া আমি কি কৰিব পাৰিম এনেকুৱা এনভায়ৰনমেন্ট ৰিলেটেড টপিক আহিলে সেই টপিকত আমি এই বস্তুখিনি আমি কন্টেন্টখিনি আমি খমাই দিব পাৰিম হয় না গতিকে যদি পাৰে আপোনালোকে এখিনি নোটটো বনাই থৈ দিব ঠিক আছে দেন Loktak Lakeৰ বিষয়ে আমি অকমান পঢ়ো Loktak Lake is the largest freshwater lake in northeast গতিকে কি হয় Loktak Lake টো largest freshwater lake বুলি কৈছে northeastৰ then it is renowned for its Phumdis কি হয় heterogeneous mass of vegetation ঠিক আছে এটা vegetation হয় soil and organic matter at various stages of decomposition floating over it গতিকে এই বস্তুটো কি হয় ডিকম্পোজ হৈ পেলাইটো ফ্লোট কৰি থাকে ঠিক আছে then the lake is not only a lifeline for the people of Manipur but also plays a critical role in ecosystem গতিকে এটো মণিপুৰৰ ৰাইজৰ অকল লাইফলাইনে নহয় ইয়ে ইকোসিস্টেমটো বচাই ৰাখাৰ কাৰণে বহুত বেছি কি কৰে এটা ক্ৰিটিক্যাল ৰোল প্লে কৰে হয়নে আমাৰ দীপৰ বিলৰ অৱস্থাটো আমি গমে পাও ন দীপৰ বিলৰ কনজাৰভেশনটো আমি যিমান কৰিব লাগিছিলে হিমান আমি কৰিব নোৱাৰিলো হয়নে আজি ডেটটো এনক্ৰোচমেন্ট কমপ্লিটলি তাৰ পৰা নাইকিয়া হোৱা নাই এনক্ৰোচমেন্ট দীপৰ বিলত আজিও আছে গতিকে দীপৰ বিলটোক আমি যদি ভালকৈ বচাব পাৰিলো হয় তেতিয়ালে আমাৰ যিকো ইকোসিস্টেম গুৱাহাটীৰ সাৰাউন্ডিংৰ যিখিনি ইকোসিস্টেম সেই ইকোসিস্টেমখিনি আমি বহুত ক্ষেত্ৰত আমি বচাই থব পাৰিলো হয় কিন্তু এতিয়া লাহে লাহে যদি অকমান স্টেপ লৈছে গৱৰ্ণমেণ্টে বাৰু বাট ষ্টিল বহুতখিনি আৰু কৰিব লগা বাকি আছে দীপৰ বিলৰ ক্ষেত্ৰত ইলিগেল ফিশিং এক্টিভিটি হক বা ইলিগেল এনক্ৰোচমেন্ট যথেষ্টখিনি আজি ডেটটো তাত প্ৰিভেইলিং হৈ আছে সাপোৰ্টিং ভেৰিয়াছ ফৰ্মছ অফ লাইফ লগতে কি কৰে সাপোৰ্টিং ভেৰিয়াছ ফৰ্মছ অফ লাইফ গতিকে হেতু কাৰণে আমি কৈছো যে দীপৰ বিল হক বা লোকটাক লেক এনেকুৱা ধৰণৰ যিবোৰ ওয়েটল্যান্ড আছে বা লেক আছে তাৰ ইকোসিস্টেমটো বহুত বেছি ষ্ট্ৰং হয় আৰু তেওঁলোকে এটা মাছ আপোনাৰ স্পিচিছক তেওঁলোকে ফুড হক বা তেওঁলোকক লাইফ প্ৰভাইড কৰে গতিকে এই লেকবোৰ আমি কনজাৰ্ভ কৰাটো আমাৰ অত্যন্ত প্ৰয়োজনীয় হয় গতিকে এইবিলাকৰ ওপৰত আমি কনজাৰ্ভেশনটো আমি বহুত বেছি ভালকৈ কৰিব লাগে Concerns over hydroelectric plant এতিয়া এই hydroelectric plant টো যেটো তেওঁলোকে বনাব খুজিছে তাৰ কাৰণে কি concerns আহিছে The Manipur government has raised concerns that hydroelectric plant in Loktak Lake may adversely affect the delicate ecosystem গতিকে মণিপুৰ গভৰ্ণমেন্ট এটা কনসাৰ্ন ৰেজ কৰিছে তেওঁলোকে চিন্তা কৰিছে যে এই যদি হাইড্ৰোইলেক্ট্ৰিক প্লান্টটো তেওঁলোকে বনায়
লোকটাক লেকত তেতিয়াহ'লে যিটো ইক'চিষ্টেম আছে লোকটাক লেকৰ সেই গোটেই ইক'চিষ্টেমটো ধ্বংস হৈ যাব বুলি কৈছে তেওঁলোকে হয়নে বা এডভাৰ্চলি ইফেক্ট কৰিব বহুত বেয়াকৈ এফেক্ট কৰিব এইটো অবভিয়াছলি এটা ডাঙৰ কনচাৰ্ণ বিষয় হয় কাৰণ এই হাইড্ৰ' ইলেক্ট্ৰিক প্লাণ্টবিলাকৰ যেতিয়া ছেটআপ কৰা হয় তেতিয়া আমাৰ যিখিনি মেৰাইন ইক'চিষ্টেম আছে এই মেৰাইন ইক'চিষ্টেমটোত বহুত বেছি ইম্পেক্ট পেলায় গতিকে সেইবোৰ আমি সময়ে সময়ে দেখি আহিছোঁৱেই সেইটো কাৰণে বিগ ডেম ইছ্যুবোৰ আমাৰ বহুত বেছি নিউজত আহি যায় হয়নে ডেম ইছ্যুবোৰ যে কিহৰ কাৰণে এই ডেমবোৰ বনোৱা হৈছে ডেম আমাক লাগিবই ডেফিনেটলি ডেম নহ'লে আমাৰ যিটো ইলেক্ট্ৰিচিটি জেনেৰেশ্যন যিটো হাইড্ৰ' ইলেক্ট্ৰিচিটি সেইটো আমাৰ কেনেকৈ জেনেৰেট কৰিম ডেম লাগিব বাট এই ডেমবোৰ বনাওঁতে আমি এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যনটো আমি কৰিব নোৱাৰোঁ হয়নে গতিকে এই লোকটাক লেকৰ ক্ষেত্ৰতো সেই একেটা ইছ্যুকে দেখা পোৱা গৈছে The main worry is the potential impact on the habitat of Shanghai deer. গতিকে Shanghai deerটোৰ কাৰণে তেওঁলোকে মেইন মুখ্যতঃ তেওঁলোকে চিন্তা কৰিছে গতিকে Shanghai deerটোৰ কাৰণে কি হৈছে এই লোকটাক লেকটো মানুহে চাব যায় বা লোকটাক লেকৰ যিটো ইক'চিষ্টেম সেই ইক'চিষ্টেমটো চাব যায় এইটো টুৰিজিমৰ লগত ডিৰেক্টলি লিংক হৈ আছে হয়নে গতিকে তাৰ পৰা মণিপুৰ গভৰ্ণমেণ্টে এটা ভাল ৰেভিনিউ আৰ্ণ কৰি আছে লগতে মণিপুৰৰ যিটো ইক'চিষ্টেম তাৰ আশে পাশে থকা যিখিনি ইক'চিষ্টেম সেই ইক'চিষ্টেমখিনিও এই লোকটাক লেক বা কাইবুল লামজো নেশ্যনেল পাৰ্কখন হওক এই গোটেইখিনি এটা ইক'চিষ্টেম বান্ধি ৰাখিছে গতিকে ইয়াত যদি হাইড্ৰ' ইলেক্ট্ৰিক প্লাণ্টটো তেওঁলোকে বনাই দিয়ে তেতিয়াহ'লে এই গোটেই ইক'চিষ্টেমটো কি হ'ব ইমবেলেঞ্চ হৈ যাব বা ডিছবেলেঞ্চ হৈ যাব হয়নে সেইখিনি কথাকে ইয়াত কৈছে threaten their survival মানে এই প্ৰজেক্টটো যদি তেওঁলোকে ষ্টাৰ্ট কৰে তেতিয়াহ'লে যিখিনি ইক'চিষ্টেম আছিলে যিখিনি মেৰাইন লাইফ আছিলে তেওঁলোকৰ জীৱনটোত শংকা আহি পৰিব বেলেঞ্চিং ডেভেলপমেণ্ট এণ্ড কনজাৰ্ভেশ্যন ইয়াত আমি এটা খুব গুৰুত্বপূৰ্ণ আমি কি দিব পাৰোঁ ৱে ফৰৱাৰ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট দিব পাৰোঁ হয়নে চ' ছাষ্টেইনেবল ডেভেলপমেণ্ট কৰিব লাগিব তেতিয়াহে আমাৰ এই বস্তুবোৰ আমাৰ কি হ'ব ফৰ ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে আমাৰ ভাল হ'ব হয়নে সেইটো কাৰণে ছাষ্টেইনেবল ডেভেলপমেণ্টটো বহুত ইম্পৰ্টেণ্ট হয় অকল আমি কাম কৰিলেই নহ'ব সেইটো কিমান ছাষ্টেইনেবল হয় কিমান এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি হয় সেইটোকো আমি চাব লাগিব চ' বেলেঞ্চিং ডেভেলপমেণ্ট এণ্ড কনজাৰ্ভেশ্যন ডেভেলপমেণ্টটো আমি বেলেঞ্চ কৰিব লাগিব ইক'চিষ্টেমটো বজাই ৰাখিব লাগিব লগতে আমাৰ ডেভেলপমেণ্ট যিখিনি এক্টিভিটিজ আছে সেইখিনিও আমি কৰিব লাগিব The situation calls for a balanced approach to the development and conservation গতিকে বেলেঞ্চ এপ্ৰ'চ এটা লৈ পেলাই এই কামবোৰ কৰিব লাগিব It is essential to assess the environmental impact of the hydroelectric project while considering alternative measures. গতিকে কিবা যে alternative measures আছে সেইবোৰ আমি কনসিডাৰ কৰিব লাগিব to protect Shanghai deer and the unique ecosystem of Loktak Lake. গতিকে এই লোকটাক লেকৰ যিটো ইউনিক ইক'চিষ্টেম আছে এই ইউনিক ইক'চিষ্টেমটো আমি বজাই ৰাখিব লাগিব আৰু যিটো Shanghai deer যিটো সবতকৈ বেছি most famous যিটো স্পেচিছ হয় সেই স্পেচিছটোকো আমি বজাই ৰাখিব লাগিব গতিকে তাৰ কাৰণে এনভাইৰনমেণ্টেলি কিবা যদি আমি কৰিব পাৰোঁ বা অল্টাৰনেটিভ মেজাৰ্ছ আমি যদি ল'ব পাৰোঁ তেতিয়াহ'লে সেইবোৰ আমি চাব লাগে বুলি কৈছে এই টপিকটো ইমানখিনি আছিলে অকণমান ইম্পৰ্টেণ্ট হয় আমাৰ ঠিক আছে সেইটো টপিকটো অকণমান ভালকৈ আপোনালোকে চালে হ'ল লোকটাক লেকৰ বিষয়ে আমি চালোঁ কাইবুল লামজৰ বিষয়ে আমি চালোঁ Shanghai deerটো আমি পঢ়িলোঁ IUCN ষ্টেটাছটো আমি চালোঁ গতিকে প্ৰিলিমছ পাৰ্চপেক্টিভত যিখিনি হ'ব পাৰে আমি গোটেইখিনিয়ে আমি চালোঁ লগতে আমি ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ আণ্ডাৰত কোনখন স্কেডিউলত আছে আমি সেইটো চালোঁ ঠিক আছে গতিকে এই স্পেচিছবিলাকৰ ওপৰত এটা কুৱেশ্যন এটা বা দুটা কুৱেশ্যন কিন্তু আহিবই দেই প্ৰিলিমছত গতিকে এইবোৰ আমি চাই যাব লাগিব ভালকৈ দেন নেক্সট আহিল ফাতেমা বিবি Fatima Bibi কোন হয় আমি অকমান চাও The passing of Fatima Bibi India's first women Supreme Court justice গতিকে এটো প্ৰিলিমছৰ কাৰণে এটা ইম্পৰ্টেন্ট আমাৰ কি হল পইণ্ট হৈ গল ন গতিকে সুপ্ৰিম কোৰ্টৰ ফাৰ্ষ্ট ওমেন জাস্টিস গৰাকী নাম হল Fatima Bibi marks the end of remarkable chapter in the history of Indian judiciary and women's empowerment গতিকে ওমেন্স এম্পাৱাৰমেণ্টৰ ওপৰত যদি কেতিয়াবা আপোনালোকৰ কুৱেশ্যন আহে বা এছে লিখিবলৈ আহে তেতিয়াহ'লে এনেকুৱা ধৰণৰ যিবোৰ আমাৰ স্বনামধন্য ব্যক্তি তেখেতসকলৰ নামবোৰ যদি আমি এজ এ এক্সাম্পল হিচাপত দিব পাৰোঁ তেতিয়াহ'লে আনচাৰটোৱে হওক বা এছেখনে হওক বহুত বেছি ধুনীয়া হৈ পৰে হয়নে গতিকে সেইখিনি সময়তে তেওঁ সুপ্ৰিম কোৰ্টৰ দৰে এটা সন্থাত তেওঁ কি হৈছিলে
বা ইনষ্টিটিউশ্যন এটাত তেওঁ জাষ্টিছ হোৱাটো বহুত ডাঙৰ কথা হয়নে গতিকে ওমেনৰ এডুকেশ্যনটো সেইখিনি সময়ত আজিৰ দৰে নহয় সেইখিনি সময়ত সিচুৱেশ্যনটো বেলেগ আছিলে বা ওমেনৰ এডুকেশ্যনৰ ক্ষেত্ৰত ইমান বেছি গুৰুত্ব দিয়া নাছিলে যিমানখিনি আজি দিয়া হয় গতিকে তেওঁ সেইখিনি সময়তো ইমানখিনি হাইলি কোৱালিফাইড হৈ পেলাই সুপ্ৰিম কোৰ্টৰ দৰে যিখন প্ৰেষ্টিজিয়াছ ইণ্ডিয়াৰ টপ মোষ্ট যিখন জুডিচিয়াৰী আছে তাত তেওঁ জাষ্টিছ হ'ব পৰাটো বহুত ডাঙৰ কথা হয় গতিকে এইটো এটা ওমেন এম্পাৱাৰমেণ্টৰ কাৰণে বহুত ডাঙৰ বস্তু হয় বুলি আমি কনচিডাৰ কৰিব পাৰোঁ দেন আৰ্লি লাইফ এণ্ড এডুকেশ্যন তেওঁৰ কিহৰ ফাতেমা বিবি ৱাজ বৰ্ন ইন পাটনা মিথেটা ঠিক আছে তাত জন্ম হৈছিলে ইন দ্য ফৰ্মাৰ প্ৰিন্সলি ষ্টেট অফ ট্ৰাভানকোৰৰ যিখন জেগা আছিলে নামটো অকণমান চাব হা আপোনালোকে প্ৰনাউন্সিয়েশ্যনটো চ' তাত তেওঁ জন্ম হৈছিলে হুইচ ইজ নাও পাৰ্ট অফ প্ৰেজেণ্ট ডে কেৰেলা গতিকে কেৰেলাৰ বৰ্তমান এই ষ্টেটখন এই জেগাডোখৰ বৰ্তমান কেৰেলাত আছে সেইখিনি সময়ত প্ৰিন্সলি ষ্টেট আছিলে আমি জানোৱে যে প্ৰিন্সলি ষ্টেট আৰু কিছুমান কি আছিলে যেতিয়া আমাৰ কনষ্টিটিউশ্যনখন ফ্ৰেম হৈ আছিলে হয়নে যেতিয়া কনষ্টিটিউশ্যনখন হ'ল যে 1947ত যেতিয়া আমাৰ কি হ'ল যেতিয়া আমাৰ ইণ্ডিপেণ্ডেঞ্চ ঘোষণা কৰা হ'ল তেতিয়া কি হ'ল যে যিখিনি প্ৰিন্সলি ষ্টেট আছিলে তেওঁলোকক অপশ্যন দিয়া হৈছিলে যে আপোনালোকে আইডাৰ কি কৰিব পাৰিব ইণ্ডিয়ান ইউনিয়ন জইন কৰিব পাৰিব নহ'লে আপোনালোকে পাকিস্তান জইন কৰিব পাৰিব অৰ ইউ কেন ষ্টে ইণ্ডিপেণ্ডেণ্ট গতিকে প্ৰিন্সলি ষ্টেট কিমান কিখন আছিলে সেইখিনি সময়ত আপোনালোকে মোক জনালে হ'ল কমেণ্ট ছেকশ্যনত এট দ্য টাইম অফ ইণ্ডিপেণ্ডেঞ্চ হাউ মেনি প্ৰিন্সলি ষ্টেট ইন ইণ্ডিয়া ৱাজ ইন ইণ্ডিয়া দেয়াৰ গতিকে কিমান কিখন প্ৰিন্সলি ষ্টেট আছিলে সেইখিনি সময়ত আপোনালোকে কমেণ্ট ছেকশ্যনত মোক জনাব She made history in 1950 as the first woman law graduate গতিকে তেওঁ কি আছিলে ফাৰ্ষ্ট ওমেন ল গ্ৰেজুৱেটো আছিলে অকল তেওঁ ফাৰ্ষ্ট ওমেন জাষ্টিছ নহয় তেওঁ ফাৰ্ষ্ট ওমেন ল গ্ৰেজুৱেট আছিলে টু বি এৱাৰ্ডেড এ গ'ল্ড মেডেল বাই বাৰ কাউন্সিল গতিকে তেওঁ কিমান ডাঙৰ এচিভমেণ্ট আছে হয়নে গতিকে তেওঁ ফাৰ্ষ্ট ওমেন ল গ্ৰেজুৱেট লগতে তেওঁ গ'ল্ড মেডেলিষ্টো হয় বাৰ কাউন্সিলৰ পৰা জুডিচিয়েল কেৰিয়াৰটো অকণমান আমি চাওঁ ইন 1974 ফাতেমা বিবি ৱাজ এপইণ্টেড এজ দ্য ডিষ্ট্ৰিক্ট ছেছন জাজ তেওঁ ডিষ্ট্ৰিক্ট ছেছন জাজ হিচাপে প্ৰথমতে তেওঁ আহিছিলে মেকিং এ ছিগনিফিকেণ্ট ষ্টেপ ইন হাৰ জুডিচিয়েল কেৰিয়াৰ গতিকে জুডিচিয়েল কেৰিয়াৰটো তেওঁ তাৰ পৰাই আৰম্ভ হোৱা বুলি আমি ক'ব পাৰোঁ চি এক্সটেণ্ডেড টু দ্য কেৰেলা হাই কোৰ্ট এজ এ জাজ ইন 1983 গতিকে কেৰেলা হাই কোৰ্টত তেওঁ এজ এ জাজ হিচাপত আহিলে then further establishing her as a trailblazer for women গতিকে এইটো কি হয় এই ৱৰ্ডৰ মিনিংটো মই ভালকৈ নাজানো দেই যিয়ে নহওক বাৰু চ' তেওঁ তাৰপিছত ইণ্ডিয়ান লিগেল ছিষ্টেমত তেওঁ লাহেকৈ তেওঁ খোজ পেলালে ঠিক আছে 1983ত কি হ'ল তেওঁ কেৰেলা হাইকোৰ্টৰ এজ এ জাজ হিচাপত তেওঁ এপইণ্ট কৰা হ'ল ঠিক আছে সুপ্ৰিম কোৰ্ট টেনিয়ৰটো তেওঁ কেতিয়াৰ পৰা আৰম্ভ হ'ল Her appointment into the Supreme Court in 1989 was historic moment. গতিকে এইটো কি হয় historic moment বুলি কৈছে as she became the first woman to serve as a judge in the Apex Court of India. গতিকে ইণ্ডিয়া যিখন Apex Court আছে বা Supreme Court আছে তাত তেওঁ সাৰ্ভিস কৰিছিলে until 1992. Her tenure in the Supreme Court was marked by several notable judgments and contribution to Indian jurisprudence গতিকে তেওঁৰ টেনিয়ৰত যেতিয়া তেওঁ সুপ্ৰিম কোৰ্টৰ জাজ হৈ আছিলে সেইখিনি সময়ত তেওঁ বহুতো নোটেবল জাজমেণ্ট আছিলে বা কণ্ট্ৰিবিউশ্যন আছিলে ইণ্ডিয়ান জুৰিস্প্ৰুডেন্সৰ ওপৰত চ' এতিয়া যিহেতু তেখেতৰ নামটো আহিছে গতিকে আমাৰ কামটো হ'ল কি এক্সাম পইণ্ট অফ ভিউৰ পৰা এতিয়া এইবোৰ বহুত ফেক্সুৱেল কুৱেশ্যন হয় আৰু এই ফেক্সুৱেল কুৱেশ্যনবোৰ আজিকালি APSCয়ে কমকৈ সোধা দেখা যায় এইবোৰ আগত সুধিছিলে বহুত পুৰণা পেপাৰবিলাকত আপোনালোকে পাব এনেকুৱা ধৰণৰ ফেক্সুৱেল কুৱেশ্যনছবোৰ কিন্তু আজিকালি লাহে লাহে তেওঁলোকে ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যনবোৰ বা অকণমান ডেপ্থত কুৱেশ্যনবোৰ সোধা ষ্টাৰ্ট কৰিছে গতিকে মই ভাবোঁ কি যদি ইয়াৰ ওপৰত কুৱেশ্যন আহে তেতিয়াহ'লে তেওঁৰ যিটো টেনিয়ৰ আছিলে সুপ্ৰিম কোৰ্টৰ যিটো জাজ হৈ থাকোঁতে তেওঁৰ যিটো টেনিয়ৰ আছিলে এই টেনিয়ৰটোত তেওঁৰ কিবা ৰিমাৰ্কেবল জাজমেণ্ট আছে নেকি এই ৰিমাৰ্কেবল জাজমেণ্ট বা তেওঁ কিবা ডাঙৰ কিবা কেছ যদি ছল্ভ কৰিছিলে সেই বস্তুটো কিন্তু আমাৰ ইম্পৰ্টেণ্ট হৈ যাব হয়নে গতিকে আমাৰ কামটো হ'ল কি তেওঁৰ টেনিয়ৰত
কি তেওঁ কন্ট্ৰিবিউশন কৰিছিলে এজ এ সুপ্ৰিম কোৰ্ট জাজ হৈ থাকোঁতে সেই বস্তুখিনি অকমান আমি ওলাব লাগিব ঠিক আছে গতিকে আপোনালোকে হেতু অকমান সার্চ কৰি পেলাই আপোনালোকে এটো উলাই ললে হল আৰু আপোনালোকে নোট ডাউন কৰি ল'ব এটো নিজৰ কাৰেন্ট এফেয়াৰ্সৰ কপিত ঠিক আছে সো খুদিলে তেনেকুৱা ধৰণৰ ইন ডেপথ কোৱেশ্চন সুধিব পৰা দেখা যায় বাকি এইখিনিটো আমি পাৰিমে ফাৰ্স্ট ওমেন গ্ৰেজুৱেট হয় ল গ্ৰেজুৱেট তাৰ পিছত তেওঁ সুপ্ৰিম কোৰ্টৰ ফাৰ্স্ট ওমেন জাস্টিস হয় সেইখিনি বস্তু আমাৰ মনত থাকি যাব কিন্তু এই যেটো নোটেবল জাজমেন্ট হক বা কিবা কন্ট্ৰিবিউশন তেওঁ কৰিছিলে নেকি ডিউৰিং দা 10 ইয়াৰ অফ সুপ্ৰিম কোৰ্ট জাজ তেতিয়া সেই বস্তুখিনি আমি অকমান চাই ললে হল দেন পোষ্ট জুডিশিয়াল কেৰিয়াৰ তেওঁ যে ৰিটায়াৰমেন্ট হৈ গল এজ এ জাজ তাৰ পিছত তেওঁ কি কৰিছিলে After her tenure in Supreme Court, she continued her public service, notably as a member of National Human Rights Commission. গতিকে National Human Rights Commission তেওঁ as a member হিচাপত তেওঁ নিজকে নিয়োগ কৰিলে আৰু তেওঁ কন্টিনিউ কৰি থাকিল তেওঁ নিজৰ পাব্লিক সাৰ্ভিস যেটো কেৰিয়াৰ আছিল সেই কেৰিয়াৰটো She also served as a governor of Tamil Nadu, further exemplifying her dedication to public service. তাৰ পিছত কি কৰিলে তেওঁ হিউম্যান ৰাইটস কমিশনত এতিয়া কথাটো হল কি এই হিউম্যান ৰাইটস কমিশনটো কি হয় স্ট্যাটুটৰি বডি হয় নে কনস্টিটিউশনাল বডি হয় হেতু আপোনালোকে মোক কমেন্ট সেকশনত জনাব লাগে এটো খুব ইম্পৰ্টেন্ট এটা ইনস্টিটিউশন হয় হিউম্যান ৰাইটস কমিশনটো প্ৰায় নিউজত আহি থাকে গতিকে ন্যাশনাল হিউম্যান ৰাইটস কমিশনটো স্ট্যাটুটৰি নে কনস্টিটিউশনাল বডি হেতু জনালে হল আপোনালোকে দেন কি কৰিলে এই কমিশনৰ পৰা তেওঁ ৰিটায়াৰ হোৱাৰ পিছত তেওঁ এজ এ গভৰ্ণৰ অফ তামিলনাডু তেওঁ সাৰ্ভ কৰিলে Legacy and impact Fatima Bibi's career broke barriers and opened doors for future generation of women in law and other traditionally male dominated field গতিকে তেওঁ কি কৰিলে ডাঙৰ এক্সাম্পল হিচাপত তেওঁ নিজকে থিয় দিলে আৰু তেওঁ কি কৰিলে তেওঁৰ পিছৰ জেনাৰেশন বিলাকৰ কাৰণে দুৱাৰখন খুলি দিলে যে যদি মই কৰিব পাৰিছো তেতিয়া হলে আন ওমেন বিলাকে কিয় কৰিব নোৱাৰিব হয়নে গতিকে এটা ডাঙৰ এক্সাম্পল তেওঁ সেট কৰিলে যে যদি মই পাৰিছো তেতিয়া হলে আইন অন্যান্য যিবোৰ ওমেন আছে তেওঁলোকেও পাৰিব যিবোৰ আমি সো কল্ড মেল ডমিনেটেড ফিল্ড বুলি কওঁ গতিকে সেইখিনি সময়ত আমাৰ ম্যাক্সিমাম ফিল্ডত কি হৈছিলে মেইলৰ যেটো এংগেজমেন্ট হে এংগেজমেন্টটো বেছি আছিল বাট আজিকালি যথেষ্টখিনি কমিছে আপোনালোকে যদি চাই গভৰ্ণমেন্ট অফিসবোৰ যদি ভিজিট কৰে তেলে গম পাব যে মেন আৰু ওমেনৰ পাৰ্টিসিপেশনটো অলমোস্ট ইকুৱেল বুলি আমি ক'ব পাৰো ইন টাৰ্মস অফ গভৰ্ণমেন্ট সাৰ্ভিস আপোনালোকে APSC এক্সাম দিয়ে বা প্ৰিপাৰেচন কৰি আছে আপোনালোকে গম পায় যেতিয়া নোটিফিকেশন লাব তাত ওমেনৰ কাৰণে কিন্তু স্পেশাল ৰিজাৰ্ভেশন থাকে হয়নে যেতিয়া নোটিফিকেশন লিষ্টখন ওলাব তালকে আপোনালোকে চাব তাত ওমেনৰ কাৰণে স্পেশাল ৰিজাৰ্ভেশন থাকে তাত মেলৰ হেকিটা পোষ্ট অকল ওমেনৰ কাৰণে ৰিজাৰ্ভ হয় তাত মেলৰ ক্যান্ডিডেট আহিব নোৱাৰে গতিকে এনেকুৱা ধৰণৰ ইনিশিয়েটিভবোৰ লোৱাৰ ফলত আমাৰ যেটো মেল ফিমেলৰ যেটো আমাৰ ৰেশিও আছিল ইন টাৰ্মস অফ এমপ্লয়মেন্ট এন্ড এডুকেশন হেতু আজি ডেটত বহুতখিনি কমি গৈছে Her journey from a law graduate to Supreme Court judge symbolized the progressive strides made in gender equality within the Indian judiciary. গতিকে ইয়াত বহুত কিটা বস্তু আহি গল ওমেন এম্পাওয়ারমেন্টত আমি তেওঁৰ এক্সাম্পল দিব পাৰো জেন্ডাৰ ইকুৱেলিটি যদি কেতিয়াবা কোৱেশ্চন আহে তাতো আমি এই এক্সাম্পলটো আমি দিব পাৰো এনেকুৱা ধৰণৰ লাইভ এক্সাম্পলবোৰ দিলে কি হয় আনসাৰটো পঢ়ি বহুত খনি লাগে বা ভাল লাগে হয়নে তেতিয়া আপোনালোকৰ 1 নম্বৰ বা 2 নম্বৰটা বেছি পোৱাত সুবিধা হৈ যায় গতিকে এনেকুৱা এক্সাম্পলবোৰ আমি অকমান এটা যদি আমি এক্সট্ৰা কৈ আমি এটা কপি মেইনটেইন কৰি লওঁ তাত আমি এক্সাম্পল কিছুমান যদি লিখি থৈ দিও আৰু সেই এক্সাম্পলবোৰ আমি ক'ত দিব লাগে হেতু যদি আমি শিকি লব পাৰো that is answer writing simple হয় গতিকে answer writing কিবা কো বহুত সাংঘাতিক বস্তু নহয় তো সেই বস্তুখিনি অকমান মছলা দিয়া বুলি আমি যে কওঁ মাছ মাংস ৰান্ধিলে আমি যে মছলা দিব লাগে এই মছলাখিনি হল কন্টেন্ট সেইখিনিকে যদি আমি অকমান সজাই পৰাই দিব পাৰো হেতুই আমাৰ আনসাৰ হৈ গল গতিকে এই বস্তুখিনি আপুনি মই কৈ আছো আপোনালোকক গতিকে আপোনালোকে এইখিনি বস্তু কন মেইনটেইন কৰিব চেষ্টা কৰিব ডেফিনেটলি আপোনালোকৰ আনসাৰৰ কোৱালিটি বহুত বেছি ভাল হ'ব So next আমি টপিক তুল আমি আগবাঢ়িছো নেক্সট টু হল গ্লোবাল ডিজিটাল পাবলিক ইনফ্ৰাষ্ট্ৰাকচাৰ যেটো আহিছে আৰু সোশ্যাল ইম্প্যাক্ট ফান্ড এটো কি হয় আমি অকমান চাও Prime Minister of India has announced the launch of GDPIR and SIF So GDPIR and SIF are India
lead initiative announced during virtual G20 leaders summit গতিকে G20 ৰ যিখন ভাৰ্চুৱেল লিডাৰ সামিট হৈছিলে তাত এই GDPIR আৰু SIF ৰ বিষয়ে এটা আলোচনা কৰা হৈছিল এটো কোনে ইনিশিয়েট কৰিছে initiated by our Prime Minister Narendra Modi. So digital public infrastructure etu ki hoy set of shared digital system that should be secure and interoperable গতিকে এটো কি হ'ব লাগিব যে আমি পঢ়ি আছো যে ডিজিটাল আৰু ৰিসেন্টলি আমি কি AI ৰ ওপৰত ডিপ ফেক এখন যে টপিক ডিপ ফেক বুলি এটা টপিক আহিছিলে হয়নে হেতু আমি কভাৰ কৰিছিলো সো AI হক বা ডিজিটাল ইনফ্ৰাষ্ট্ৰাকচাৰটো আমাৰ যিমানে ডেভেলপ হৈ গৈ আছে সেই ইনফ্ৰাষ্ট্ৰাকচাৰবোৰ আমি কি কৰিব লাগিব সিকিউৰ কৰিব লাগিব হয়নে সিকিউৰ নকৰিলে সেইবোৰ যিবোৰ হ্যাকাৰ্স আছে বা যিবোৰ আমাৰ ডাৰ্ক ওয়েব বুলি কয় ন ডাৰ্ক ওয়েব বুলি এটা টাৰ্ম আছে আপোনালোকে শুনিছে চাগে সো এই ডাৰ্ক ওয়েবটো বহুত এটা ইলিগেল এক্টিভিটি আমি কওঁ ডিজিটাল মাধ্যমত গতিকে এনেকুৱা ধৰণৰ এক্টিভিটিবোৰ তেওঁলোকে ইজিলি কৰিব পাৰিব যদি আমি এই ডিজিটাল ইনফ্ৰাষ্ট্ৰাকচাৰটো আমি কি কৰিব নোৱাৰো সিকিউৰ কৰিব নোৱাৰো লগতে কি কৈছে can be built on open standard and specification to deliver and provide equitable access to public and private services so কি কৰিব লাগিব এটো can be built open standard and specification to deliver and provide equitable access to public and private services লগতে কি কৈছে are governed by legal framework to drive development inclusion and innovation etc গতিকে কি কৰিব লাগিব legal framework বনাব লাগিব to drive development inclusion and innovation example কি দিছে আধাৰ UPI ডিজিলকাৰ এবোৰ আমি ইউজ কৰিয়ে থাকো হয়নে আধাৰ UPI তো আপোনালোকে ইউজ কৰিয়ে থাকে ডে টু ডে ফোন পে গুগল পে দেন ডিজিলকাৰ আমি কি কৰিব পাৰো আমাৰ যিবোৰ গভৰ্নমেন্ট ডকুমেন্টস আছে এই ডকুমেন্টসবোৰ আমি তাত ডিজিটাল মাধ্যমত আমি ষ্টৰ কৰি পেলাই থৈ দিব পাৰো আৰু তাৰ পৰা আমাক যেতিয়া দৰকাৰ হয় আমি তাৰ পৰা হেবোৰ আমি উলিয়াই ল'ব পাৰো হয়নে সো এইবোৰ হৈছে ডিজিটাল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ ডিজিটাল মানে ডিজিটাল মাধ্যম ইন্টাৰনেট মাধ্যমত পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি কৈছে এইবোৰ পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ যেনেকৈ আমি আগতে পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ কি আছে ফৰ এক্সাম্পল হস্পিটেলখন পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ নহয় জানো হয়নে স্কুলছবোৰ পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ হয় গভৰ্নমেন্ট অফিচেছবোৰ পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ হয় গতিকে ঠিক সেইদৰে যে আমি সেই ইনফ্ৰাষ্ট্ৰাকচাৰবোৰ আমি ডিজিটাল মাধ্যমলৈকে লৈ যাবলৈ আমি চেষ্টা কৰিছো দেন গ্লোবাল ডিজিটাল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিপজিটৰি যেটো হয় GDPIR এটো কি হয় It was developed by Ministry of Electronics and Information Technology যেটো IT মিনিষ্ট্ৰি আছে তেখেতসকলে এটো ডেভেলপ কৰিছে গতিকে আমাৰ প্ৰিলিমছৰ কাৰণে এই মিনিষ্ট্ৰিটো ইম্পৰ্টেন্ট হৈ গল এটো আমি মনত ৰাখিব লাগিব যে GDPIR টো কাৰ হয় Ministry of Electronics and Information Technology It is a comprehensive resource hub pooling essential lessons and expertise from G20 members and guest nations. গতিকে এটো কি হয় comprehensive resource hub এটা হয় তাত কি কৰা হ'ব essential lessons and expertise from G20 members and guest nation তাৰ পৰা এটা G20 যিবোৰ guest nation আছে বা আমাৰ যিবোৰ permanent member আছে তেওঁলোকে তাত কি কৰিব এটো এজ এ ৰিসোৰ্স হাব হিচাপত তেওঁলোকে এটো ইউজ কৰিব Its aim to bridge knowledge gap required for design construction deployment and governance of DPI গতিকে এইবোৰ ডিজাইন কৰিবৰ কাৰণে কনস্ট্ৰাকচন কৰিবৰ কাৰণে আৰু ডিপ্লয়মেন্ট এন্ড গভৰ্নেন্সৰ কাৰণে যিবোৰ আমাৰ গ্যাপ আছে এই গ্যাপবোৰ ৰিডিউস কৰিব হয়নে হেতু কাৰণে এই ইনিশিয়েটিভটো লোৱা হৈছে GDPIR showcases information in a standardized format for countries that have developed DPI at scale incorporating governance framework etc. এতিয়া G20 ত এনেকুৱা কিছুমান মেম্বাৰস আছে বা মেম্বাৰ কান্ট্ৰিজ আছে যিসকলে এই ডিজিটাল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ যথেষ্টখিনি তেওঁলোকে আগবাঢ়ি গৈছে হয়নে গতিকে তেওঁলোকৰ পৰা আমি কি ল'ব পাৰো তেওঁলোকৰ পৰা আমি যিবোৰ এক্সপেৰিয়েন্স আছে তেওঁলোকৰ এই ডিজিটাল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ সেইবোৰ আমি ল'ব পাৰো হয়নে গতিকে হেতু কাৰণে এই যেটো GDPIR ইনিশিয়েটিভটো এটো Ministry of Electronics and Commerce Ministry of Electronics and Information Technology এই ইনিশিয়েটিভটো লৈছে Social Impact Fund
SIF is envisioned as a government-led multi-stakeholder initiative to fast-track DPI implementation in Global South. Global North আৰু Global South আমি কভাৰ কৰিছোৱে হয়নে ইতিমধ্যে গতিকে গ্লোবাল সাউথক এটো ফোকাস কৰি পেলাই এটো এটা আমাৰ কি হ'ব এই ইনিশিয়েটিভটো লোৱা গৈছে এটো ফাস্ট ট্র্যাক ডিপিআই ইমপ্লিমেন্টেশন হ'ব খুব ক্ষিপ্ৰ গতিত এই ডিপিআই টো ডিজিটাল পাবলিক ইনফ্ৰাষ্ট্ৰাকচাৰটো ইমপ্লিমেন্ট কৰা হ'ব India has pledged an initial commitment of $25 million to SIF গতিকে ইন্ডিয়া কিমান কন্ট্ৰিবিউশন কৰিলে $25 million তেওঁলোকে এটো সোশ্যাল ইম্প্যাক্ট ফাণ্ডত তেওঁলোকে অলৰেডি ডোনেট কৰিলে It will offer financial support to provide technical and non-technical assistance to countries in developing DPI system. গতিকে যিখিনি আমাৰ developing countries আছে বা underdeveloped countries আছে এই তেখেতসকলক financial support provide কৰিব লগতে technical আৰু non-technical support তেওঁলোকে provide কৰিব কিহৰ কাৰণে digital public infrastructure যিটো system আছে এই systemটো সেই countries বিলাকত develop কৰিবৰ কাৰণে It offers a platform for all relevant stakeholders to contribute to this fund and help accelerate achievement in sustainable development goals in low and middle income countries. গতিকে হেখিনি কথাকে কৈছে ইয়াত গতিকে লো আৰু মিডল ইনকাম কান্ট্ৰিজ বিলাকত কি হ'ব ডিপিআই টো তেওঁলোকে মানে তাত ডিপিআই টো প্ৰমোট কৰিবৰ কাৰণে আৰু সাস্টেইনেবল ডেভেলপমেন্ট যেটো গোল আছে আমাৰ এসডিজি গোল 2030 ভিতৰত আমাৰ টাৰ্গেট ইয়াৰ আছে হয়নে গতিকে এই যে সাস্টেইনেবল ডেভেলপমেন্ট গোলটো তেওঁলোকে এচিভ কৰিবৰ কাৰণে এই এসএফআই টো ইন্ট্ৰোডিউস কৰা হৈছে গতিকে এই টপিকটো ইমানখিনি আছিল গতিকে আমি ডিজিটাল পাবলিক ইনফ্ৰাষ্ট্ৰাকচাৰৰ বিষয়ে পঢ়িলো দেন ডিজিটাল গ্লোবাল পাবলিক ইনফ্ৰাষ্ট্ৰাকচাৰৰ বিষয়ে আমি চালো আৰু কি চালো সোশ্যাল ইম্প্যাক্ট ফান্ড এই তিনটা বস্তু আমি চালো কোনটো বস্তু কিহৰ লগত ৰিলেটেড হয় আমি অকমান বুজি ললে হল ডিজিটাল পাবলিক ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি ক'লে আপোনালোকে বুজি পাব আধাৰ ইউপিআই ডিজিলকাৰ একিটা নাম মনত ৰাখিলে আপোনাৰ ডিপিআই টো আহি যাব দেন জিডিপিআৰ আমি কি চাইছো যিবোৰ জি20 মেম্বাৰস আছে তেওঁলোকৰ মাজত এটা ৰিসোৰ্স হাব হিচাপত তেওঁলোকে এই জিডিপিআই টো তেওঁলোকে আনিছে আৰু ডেভেলপ কোনে কৰিছে মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশন টেকনলজি আৰু এসএফআই টো আমি চালোৱে সৰি এসআইএফ টো আমি চালো হেতু হল কি এটা গ্লোবাল ফান্ড তেওঁলোকে বনাব আৰু যিবোৰ আন্ডাৰ ডেভেলপ আৰু ডেভেলপিং নেশনস আছে তেওঁলোকক ফান্ড প্ৰভাইড কৰি পেলাই এই ডিজিটাল মাধ্যমত তেওঁলোকক লৈ যাবলৈ চেষ্টা কৰিব দেন নেক্সট টপিক টো আমি আগবাঢ়িছো হেতু হল ৰাইজ এক্সেলাৰেটৰ এটো কি হয় Atal Innovation Mission and Niti Aayog in collaboration with Australia's National Science Agency CSIRO have launched the Rapid Innovation and Startup Expansion Acceleration to raise বুলি কৈছে বা ৰাইজ বুলি কৈছে আমি যি নকও সো এই বস্তুটো তেওঁলোকে আনিছে কোনে আনিছে অটল ইনোভেশন মিশন যেটো নীতি আয়োগৰ এটা পাৰ্ট হয় বুলি আমি ক'ব পাৰো লগত কোন আছে অষ্ট্ৰেলিয়ান ন্যাশনাল সায়েন্স এজেন্সি তেওঁলোকৰ লগত কোলাবৰেচন কৰি পেলাই এই ইনিশিয়েটিভটো লোৱা হৈছে This new initiative aims to support startup in the curricular economy sector This initiative aims to support startup in circular economy sector, fostering collaboration between Australian and Indian entrepreneurs. গতিকে অস্ট্রেলিয়া আৰু ইন্ডিয়ান এন্টারপ্রেনার্স বিলাকক এটা কি কৰা হৈছে সাপোর্ট সিস্টেম প্রভাইড কৰিবৰ কাৰণে তেওঁলোকে এই ৰাইজ নামৰ যেটো ইনিশিয়েটিভ এই ইনিশিয়েটিভটো তেওঁলোকে লঞ্চ কৰিছে About circular economy মানে কি হয় is a model of production and consumption that involves sharing, leasing, reusing, repairing, refurbishing and recycling existing materials and products as long as possible. এতিয়া যে আমি এই যিবোৰ reduce, reuse এইবোৰ যে আমি recycleৰ কথাবোৰ আমি যে কৈ আছো এই ইকোনমি যেটো আছে যেনেকৈ আমাৰ
ই ৱেষ্ট মানে ইলেক্ট্ৰনিক ৱেষ্টবিলাক আমি কি কৰিব লাগে আমি সেইবোৰ কমাব লাগে বা আমি ৰিইউজৰ ফালে আমি যাব লাগে হয়নে চ' এই যিটো ইকনমি আছে এই ইকনমিটো আমাৰ ডেভেলপ কৰিলে কি হ'ব এনেকুৱা ধৰণৰ আমাৰ ৱেষ্ট প্ৰডাক্টবোৰ আমি কি কৰিব পাৰিম আমি সেইবোৰ পুনৰ আমি ইউজৰ কাৰণে আমি ইউজ মানে এই বস্তুবোৰ আমি পুনৰ আমি আমাৰ ইকনমি চাৰ্কেলত আমি আনিব পাৰিম হয়নে গতিকে তাৰ কাৰণে কি হৈছে এইটো এটা ইনিচিয়েটিভ লোৱা হৈছে ৰাইজ নামৰ ইনিচিয়েটিভটো তাত কি কৰা হ'ব তেওঁলোকক ৰিইউজিং ৰিপেয়াৰিং ৰিফাৰবেচিং বুলি কয় বা ৰিচাইক্লিং বুলি কয় এই ধৰণৰ এক্টিভিটিজবিলাকত তেওঁলোকক ইনভলভ কৰা হ'ব তাৰ ওপৰত তেওঁলোকক এণ্টাৰপ্ৰেনাৰশ্বিপ প্ৰভাইড কৰা হ'ব চ' ডেট তেওঁলোকে যাতে এটা ডাঙৰ ইকনমি হয় তেওঁলোকে থিয় দিব পাৰে লগতে এই ইকনমিবোৰ যদি আমাৰ ডেভেলপ হৈ যায় বা সেনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰীবোৰ যদি আমি ছেট আপ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ যিটো ৱেষ্ট মেটেৰিয়েলছ আছে বিভিন্ন ছেক্টৰৰ সেই ৱেষ্ট মেটেৰিয়েলছবোৰ আমি পুনৰ জেনেৰেট কৰিবৰ কাৰণে আমাৰ সুবিধা হ'ব আৰু সেইবোৰ ৰিইউজ কৰিবৰ কাৰণে আমাৰ সুবিধা হ'ব The circular economy is based on three principles: eliminative waste and pollution, circulate product and materials at their highest value, and regenerate natural system. গতিকে এইটো চাৰ্কুলাৰ ইকনমি এটা ঘূৰি থাকিব এটা বস্তু আহিব সেইটো ইউজ হ'ব আকৌ বেয়া হ'ব আকৌ সেইটো আপোনাৰ কি কৰা হ'ব ৰিচাইকেল কৰা হ'ব আকৌ পুনৰ ইউজত আহিব গতিকে এনেকুৱা চাৰ্কেল এটা চলি থাকে ন সেইটো কাৰণে আপোনাক কি কৈছে চাৰ্কুলাৰ ইকনমি বুলি কৈছে পুনৰ ঘূৰি থাকিব মানে এই চেইন চিষ্টেমটোত আকৌ আহিয়ে থাকিব এবাৰ আহিব ইউজ হ'ব আকৌ ৰিচাইকেল হ'ব আকৌ ইউজত আহিব গতিকে সেইটো কাৰণে তেওঁ এই নামটো দিছে কি চাৰ্কুলাৰ ইকনমি য'ত কি কৰা হয় মেইনলি আপোনাৰ এই ৱেষ্ট মেটেৰিয়েলছবোৰ চাৰ্কুলেট কৰি আকৌ ৰিজেনেৰেট কৰা হয় সেইটো আমাৰ খুব ইম্পৰ্টেণ্ট হয় আমাৰ ইক'চিষ্টেমটো বা নেচাৰেল যিটো চিষ্টেম আছে এই চিষ্টেমটো আমি বান্ধি ৰাখিবৰ কাৰণে হয়নে The circular economy is a framework for sustainable development and is linked to the provision of the SDG Sustainable Development Goals গতিকে সাস্টেইনেবল ডেভেলপমেন্ট গোলছৰ ক্ষেত্ৰতো এই সাৰ্কুলাৰ ইকনমিটোৱে এটা বহুত বেছি ৰোল প্লে কৰিব It can help tackle global challenges like climate change, biodiversity loss, waste and pollution by developing economic activity for the consumption of finite resources গতিকে এই যিটো চাৰ্কুলাৰ ইকনমি আছে এই চাৰ্কুলাৰ ইকনমিটোৱে ক্লাইমেট চেঞ্জৰ ক্ষেত্ৰত বহুত বেছি হেল্প কৰিব বায়'ডাইভাৰ্চিটিবোৰ লছ হোৱাত হেল্প কৰিব আৰু পলিউশ্যন লেভেলটো কমাবৰ কাৰণে যথেষ্টখিনি হেল্প কৰিব গতিকে সেইটো কাৰণে কি হৈছে অষ্ট্ৰেলিয়া আৰু ইণ্ডিয়াই এই ক্ষেত্ৰখনত যোনে আহিব খুজিছে এণ্টাৰপ্ৰিনাৰশ্বিপ তেওঁলোকে ষ্টাৰ্ট কৰিব বিচাৰিছে তেওঁলোকক ইনিচিয়েটিভ বা উৎসাহ দিবলৈ বা যি ধৰণৰ সহায় লাগে টেকনিকেল ছাপৰ্টে হওক বা ফাইনেন্সিয়েল ছাপৰ্ট এইবোৰ দিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে গতিকে ইমানখিনি আছিলে এইবোৰ ইম্পৰ্টেণ্ট হয় যদি কেতিয়াবা আপোনালোকৰ এইবোৰ টপিকটো আহিবই যে মানে আপোনাৰ SDGৰ ওপৰত কুৱেশ্যন আহাটো আহিবই হয়নে দেন আপোনাৰ এইবোৰ সাৰ্কেল বেজ ইকনমি ডাইৰেক্ট সুধি দিব পাৰে তেতিয়া আমি কাৰেণ্ট এফেয়াৰ্ছৰ লগত লিংক কৰাই দিলে যে এনেকুৱাকৈ অষ্ট্ৰেলিয়া আৰু ইণ্ডিয়াই জইণ্টলি এটা ইনিচিয়েটিভ ষ্টাৰ্ট কৰিছে যিটো হ'ল ৰেজ ইনিচিয়েটিভ আৰু তাৰ থ্ৰুৰে তেওঁলোকে কি কৰিব বিচাৰিছে যিবোৰ এই ছেক্টৰটোৰ লগত সাৰ্কেল ইকনমিৰ লগত যোনে যোনে আহিব বিচাৰিছে বা এণ্টাৰপ্ৰিনাৰশ্বিপ ষ্টাৰ্ট কৰিব বিচাৰিছে তেওঁলোকক বহুত ক্ষেত্ৰত সহায় কৰি আছে গতিকে এনেকুৱা ধৰণৰ আমি এক্সাম্পল এটা দি দিলে আমাৰ আনচাৰটো বহুত বেছি ধুনীয়া হৈ যাব ঠিক আছে গতিকে ইমানখিনি আছিলে আজি আমাৰ টপিক যদি আপোনালোকে টপিকখিনি ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব যদি আপোনালোকৰ কিবা ডাউট আছে বা সুধিব লগা আছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট ছেকশ্যনত জনালে হ'ল আৰু বহুতে সুধি আছে PDFবোৰ ক'ত পাম আপোনালোকে ডেছক্ৰিপশ্যন যিটো ভিডিঅ' ডেছক্ৰিপশ্যন লিংক আছে তাতে আপোনালোকে এটা হোৱাটছএপ লিংক পাই যাব সেই হোৱাটছএপ লিংকটোত আপোনালোকে জইন হ'লে হ'ল এইটো আমাৰ হোৱাটছএপ গ্ৰুপ এটা হয় তাত আপোনালোকে কি পাব আপোনালোকে MCQs কিছুমানো পাই থাকিব ডেইলি গতিকে সেই গ্ৰুপটোত জইন হ'লে আপোনালোকে PDFটো আৰামছে তাৰ পৰা এক্সেছ কৰিব পাৰিব বহুতে কমেণ্ট ছেকশ্যন সুধি আছিলে PDFটো কেনেকৈ পাম এই PDFটো মই তাত দি দিম আপোনালোকে সেই গ্ৰুপটোত জইন হ'লে হ'ল তাৰ পৰা আপোনালোকে আৰামছে ধুনীয়াকৈ পাই যাব ঠিক আছে ইমানখিনি আছিলে আজি আমাৰ টপিক আমি পুনৰ লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈ ধন্যবাদ